মোৰ ফেসবুক ব্ৰডকাষ্টত মই আপোনালোকক আহ্বান জনাইছিলোঁ ভাৰতীয় জনতা পাৰ্টিৰ সদস্যতা গ্ৰহণ কৰিবৰ বাবে মই আপোনালোকক অত্যন্ত আনন্দৰে সৈতে জনাব খুজিছোঁ যে যোৱা ডেৰটা মাহত আমাৰ কাৰ্যকৰ্তাসকলে লোৱা প্ৰচেষ্টাত আজি ভাৰতীয় জনতা পাৰ্টি 60,63,000 সদস্যৰে মহিয়ান হ'ল। ই যিকোনো ৰাজনৈতিক দলৰ বাবে এক অনন্য কৃতিত্ব। 60,00,000 সদস্যৰে পৰিপূৰ্ণ এটা দল কিমান আস্থা থাকিব লাগিব, কিমান মৰম থাকিব লাগিব আৰু এই গোটেই সদস্যতা কেনেকৈ কৰা হৈছে। প্ৰথমতে টেলিফোনত নিৰ্দিষ্ট নম্বৰত ডায়েলিং, তাৰ পিছত মোবাইলত অটিপি, অটিপিৰে নিজৰ ঠিকনা, নিজৰ এড্ৰেছ, নিজৰ ফোন নম্বৰ, অৰ্থাৎ নিজকে ইনভল্ভ কৰি 60,00,000 লোকে, 60,00,000তকৈ অধিক লোকে ভাৰতীয় জনতা পাৰ্টিৰ সদস্যতা গ্ৰহণ কৰিব। ইয়াৰ লগত আৰু এটা সফলতা আছিল যে অসমৰ 100টা সমষ্টিত, উজনি অসমৰ প্ৰতিটো সমষ্টিত, উত্তৰ অসমৰ প্ৰতিটো সমষ্টিত, নামনি অসমত কেইটামানত আমি কৰিব পৰা নাই, প্ৰতিটো সমষ্টিতে 40,000তকৈও অধিক লোকে আমাৰ প্ৰতিটো সমষ্টিত সদস্যতা গ্ৰহণ কৰিছে। অহা 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ অসমত আমি ভাষা গৌৰৱ সপ্তাহ পালন কৰিম। মই জানি বুজি অসমীয়া ভাষা গৌৰৱ বুলি কোৱা নাই, যাতে সকলোৱে, মিচিং, বড়ো, ৰাভা সকলোৱে নিজৰ নিজৰ ভাষাৰ উৎপত্তি, ভাষাটোক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত কি ধৰণৰ কাৰ্যসূচী ল'ব পৰা যাব, সেই সকলো বিষয় ভাষা গৌৰৱ সপ্তাহৰ সময়ত আমি আলোচনা কৰিব পাৰিম। ভাষাৰ ওপৰত ৰচনা প্ৰতিযোগিতা, ভাষাৰ ওপৰত চিত্ৰাংকন প্ৰতিযোগিতা, জতুৱা ঠাঁচৰ প্ৰতিযোগিতা, সাঁথৰ প্ৰতিযোগিতা, বিভিন্ন ধৰণৰ অসমৰ আমাৰ ভাষাৰ সৈতে জড়িত বিভিন্ন ধৰণৰ প্ৰতিযোগিতা এই ভাষা গৌৰৱ সপ্তাহত আমি অনুষ্ঠিত কৰিম। অসমৰ বিদ্যালয়, বিশ্ববিদ্যালয়, মহাবিদ্যালয়, সাহিত্য সভা, ক্লাব, মহিলা সমিতি সকলোৱে ভাষা গৌৰৱ সপ্তাহ পালন কৰিব পাৰিব, যোগদান কৰিব পাৰিব। এতিয়া প্ৰশ্ন উঠিব, আমি ভাষা গৌৰৱ সপ্তাহ কিয় পালন কৰিছোঁ? আমাৰ অসমৰ চৰকাৰী ভাষা অসমীয়া আৰু সহযোগী চৰকাৰী ভাষা বড়ো, বঙালী, মণিপুৰী আৰু আমাৰ ৰাষ্ট্ৰীয় ভাষা হিন্দী আৰু ইংৰাজী ভাষাও আমি চৰকাৰী কাম কাজত ব্যৱহাৰ কৰোঁ। যোৱা 3 অক্টোবৰ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসমীয়া ভাষাক ক্লাছিকেল ভাষাৰ মৰ্যাদা দিলে, ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিলে, বঙালী আৰু মাৰাঠী ভাষাকো ধ্ৰুপদী ভাষাৰ মৰ্যাদা দিলে। আমি 3-9 তাৰিখে বিভিন্ন অনুষ্ঠানত এই ভাষা গৌৰৱ সপ্তাহ পাতিম আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমাৰ ভাষাক ধ্ৰুপদী ভাষাৰ স্বীকৃতি দিয়াৰ বাবে ধন্যবাদ জনাই একোখনকৈ পত্ৰ লিখিম। আৰু লগতে 4ৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাক আৰু বঙালী বা অসমত ডেফিনেটলি বৰাক উপত্যকাত বঙালী ভাষাক বা মহাৰাষ্ট্ৰত মাৰাঠী ভাষাক এই ভাষাটোক উত্তৰণ জীপাল কৰি ৰখাৰ বাবে যিসকল ব্যক্তিয়ে অনন্য বৰঙণি আগবঢ়ালে তেওঁলোককো সেই দিনটোত আমি সোঁৱৰণ কৰিম আৰু নিজৰ নিজৰ ভাষাৰ উত্থানৰ ওপৰত আমি একেলগে কথা পাতিম। আমি বহুতেই নাজানো অসমীয়া ভাষাৰ আৰম্ভণি হৈছিলে 4ৰ্থ শতিকাত। অসম প্ৰকাশন পৰিষদে যিখন টেকনিকেল ৰিপৰ্টৰ প্ৰস্তুত কৰিছিল অসমীয়া ভাষাক ধ্ৰুপদী ভাষা কৰিবৰ বাবে,
সেই টেকনিক্যাল কমিটির সংক্ষিপ্ত প্রতিবেদন এখনো আমি আপনালোকলৈকে যিসকলে স্কুল কলেজ ইউনিভার্সিটি মহিলা সমিতি ক্লাব যিসকলে এই অনুষ্ঠানত যোগদান করিব খোঁজে তেওঁলোকলৈকে আমি প্রেরণ করিম। প্রকাশন পরিষদর ওয়েব পোর্টেলতো আমি সমগ্র টেকনিক্যাল কমিটির প্রতিবেদন এই দিকবিলাক আলোচনা করার লগে লগে ভাষা গৌরব সপ্তাহত আমার জনজাতীয় ভাষা সংস্কৃতি সমূহর ক্ষেত্রতো আমি আলোচনা করিব পারিম। আমার অসমত প্রচলিত মণিপুরী গুর্খা হিন্দি ভাষা যি যার মাতৃভাষা সকলে বরাকত বঙালী ভাষা যুনে যি ধরনে নিজর নিজর মাতৃভাষার উত্তরণের উপর কথা পাতে আমি পাতিব পারিম। খালি আমি অসমিয়াক ধ্রুপদী ভাষার স্বীকৃতি দিয়া বাবে প্রধানমন্ত্রী ডাঙরিয়াক ধন্যবাদ আৰু আমার যিসকল গবেষক বিদগ্ধ পণ্ডিত বুদ্ধিজীবীয়ে এই ভাষাটুক এই পর্যায়লৈ লৈ আহিলে তেখেতসকলকো আমি ধন্যবাদ জানাম। মোদী ডাঙরিয়াক আমি প্রেরণ করা প্রস্তাবে অসমিয়া যে একটা কৃতজ্ঞ জাতি তাক আকৌ এবার প্রমাণ করিব আৰু ভৱিষ্যতলৈ আমি প্রধানমন্ত্রী ডাঙরিয়ার পৰা এনে আশীর্বাদ লাভ কৰি থাকিব পাৰি। বহাগ বিহুক বিশ্বৰ মানচিত্ৰলৈ লৈ যোৱা আপোনালোক সকলোকে দীপাবলীর শুভেচ্ছা জনালো। দীপাবলীত আমি ফটকা ফুটাও, সরকারে গাইডলাইন দিব আৰু সেই গাইডলাইন অনুসৰি আমি নিশ্চয় ফটকা ফুটাম আৰু সরকারি নিয়ম নীতি আমি পালন কৰিম। দীপাবলীত যাতে কোনো দুর্ঘটনার সন্মুখীন হব নালাগে, প্রদূষণের কথাও আমি মনত রাখিম আৰু সুন্দরভাবে আমি দীপাবলী পালন করিম। সাউতে সাউতে এডিআরই পরীক্ষার দুটা পরীক্ষা আমি পার করিল, এতিয়া শেষ পরীক্ষাটো অহা 27 অক্টোবরত অনুষ্ঠিত হব দীপাবলীর আগতে। 27 তারিখের যেটো পরীক্ষা চতুর্থ শ্রেণীর বাবে এই পরীক্ষা অনুষ্ঠিত হব আৰু ইয়াত আমার দুটা কেটেগরির লড়া ছোৱালীয়ে দুই বেলা পরীক্ষা দিব। যিসকলৰ কোয়ালিফিকেশন মেট্রিক পাস তেওঁলোকে এটা পরীক্ষাত বহিব আৰু যিসকলৰ কোয়ালিফিকেশন মেট্রিকতকৈ তলত তেওঁলোকৰ বাবেও এটা পরীক্ষা অনুষ্ঠিত হব। মোক সেবাই জনোৱা মতে প্রথম যিটো আগবেলাত 8,27,000 পরীক্ষার্থীয়ে পরীক্ষাত বহিব আৰু পিছবেলা 5,52,000 পরীক্ষার্থীয়ে পরীক্ষাত বহিব। মই আকৌ এবাৰ সকলো পরীক্ষার্থীকে শুভেচ্ছা জনাইছো আৰু পরীক্ষার্থী সকলক আমি এটা সুন্দর পরিবেশত পরীক্ষা দিয়ার সুযোগ আৰু সুবিধা দিম তাক মই পুনৰ এবাৰ আকৌ এবাৰ প্ৰতিশ্ৰুতি দিছো। যিখন কোয়েশ্চন পেপার পরীক্ষার পিছত সেইখন আপোনালোকে ঘৰলৈ লৈ আহিব পাৰিব, ওএমআর সিট আপোনালোকে আবেদন কৰি সংগ্ৰহ কৰিব পাৰিব আৰু এনসার কিউ আপোনালোকে ওয়েব পোর্টেলত পাব পাৰিব। প্ৰথম তিনিটা পৰীক্ষাত এতিয়ালৈকে ওএমআর সিট পেপার থ্ৰীত 95,023 গৰাকী ছাত্ৰ-ছাত্ৰীয়ে সংগ্ৰহ কৰিলে, পেপার ফোরত 20,055 গৰাকী প্ৰাৰ্থীয়ে ওএমআর সিট সেবাৰ পৰা আবেদন কৰি সংগ্ৰহ কৰিলে আৰু পেপার ফাইভত 7,231 গৰাকী প্ৰাৰ্থীয়ে ওএমআর সিট সংগ্ৰহ কৰিলে। মই যিমান ভাবিছিলোঁ সিমান ষ্টুডেণ্টে ওএমআর সিট লোৱা নাই, সি আমাৰ ওপৰত থকা বিশ্বাসকে সূচাই। তথাপিতো যিসকলে আবেদন কৰিব তেওঁলোকক আমি ওএমআর সিট উভতাই দিম।